আজি যদিও এই অনুষ্ঠানটো শিক্ষকৰ শিক্ষা বিভাগৰ দ্বাৰা আয়োজন কৰা হৈছে কিন্তু আপোনালোকক আমি জনাবলৈ খুচি হৈছোঁ আচলতে এইটো বিশ্ববিদ্যালয়ৰ অনুষ্ঠান যিহেতু কোনোবা এটা এজনে বা এটা অনুষ্ঠানে আগবাঢ়িব লাগে কাৰণ আমি মাত্ৰ নিমিত্ত হয় আমি আগবাঢ়িছোঁ আচলতে এই গোটেই প্ৰগ্ৰামটো অনুষ্ঠানটো আপোনালোকৰ সকলোৰে গতিকে মই অনুষ্ঠানটোৰ আৰম্ভণিতে এইটো এই অনুষ্ঠানটো আপোনালোকৰ প্ৰতি উৎসৰ্গিত কৰিছোঁ ইয়াত প্ৰত্যেকেই কৰ্মকৰ্তা আৰু প্ৰত্যেকেই নিজৰ নিজৰ দায়িত্ব পালন কৰিব আমি আমাৰ বিশ্বাস আজিৰ প্ৰভাৱনৰ মূল উদ্দেশ্যই হৈছে আপোনালোকে সকলোৱে জানে মহান দাৰ্শনিক শিক্ষাবিদ ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণৰ জন্মদিন তেখেতৰ এই দিনটোক আমি মহিয়ান কৰি ৰাখিছোঁ তেখেতৰ জন্মদিনটো শিক্ষকৰ দিৱস হিচাপে পালন কৰি যিদৰে আজি আব্দুল কালামৰ দিনটো শিক্ষাৰ্থী দিৱস বুলি পালন কৰিবলৈ লোৱা হৈছে ঠিক সেইদৰে শিক্ষকতা বৃত্তিটোৰ প্ৰতি আগবঢ়োৱা উৎকৃষ্টতম সেৱা আৰু ইয়াক এটা দৰ্শন হিচাপে বিশ্বৰ সমাজত প্ৰতিষ্ঠা কৰি দিয়া সৰ্বপল্লী ৰাধাকৃষ্ণৰ স্মৃতিত আমি এই অনুষ্ঠানটোক প্ৰতি বছৰে উদযাপন কৰি আহিছোঁ আমি আজিও তাৰেই প্ৰতিফলন আমাৰ ইয়াত আজি ঘটিছে গতিকে এয়াই হৈছে আজি সভাৰ উদ্দেশ্য ব্যাখ্যা এতিয়া আমি আজি আমাৰ এই বিশেষ অনুষ্ঠানটোক আৰু মহিয়ান কৰিবৰ কাৰণে আমাৰ মাজত আমি নিমন্ত্ৰণ কৰি আনিছিলোঁ বিশিষ্ট সাহিত্যিক শিক্ষাবিদ ডক্টৰ ভৱেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যী ছাৰ এতিয়া শিক্ষক এজন সাহিত্যিক তেখেতৰ বিষয়ে আপোনালোকক অকণমান পৰিচয় দাঙি ধৰি ভাল পাওঁ তেখেতৰ জন্ম হৈছিল 1942 চনৰ 1 ফেব্ৰুৱাৰী নলবাৰী জিলাৰ অন্তৰ্গত ধৰ্মপুৰ মৌজাৰ বাউখীয়া পাৰা গাঁৱত 1959 চনত তেখেতে সংস্কৃত বিষয়ত লেটাৰ নম্বৰ পোৱা প্ৰথম বিভাগত প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হৈছিল 1966 চনত গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা অসমীয়া বিষয়ত তেখেতে এম এ ডিগ্ৰী লাভ কৰিছিল আৰু 1996 চনৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ লোক সংস্কৃতি গৱেষণা বিভাগৰ পৰা ডক্টৰেট ডিগ্ৰী লাভ কৰিছিল তেখেতৰ কৰ্মজীৱনৰ আৰম্ভণি হৈছিল 1968 চনৰ 4 ডিচেম্বৰ তাৰিখে নলবাৰী কলেজত অসমীয়া বিভাগৰ প্ৰবক্তাস্বৰূপে আৰু তেখেতে সুদীৰ্ঘকাল শিক্ষকতা কৰি 2002 চনৰ 31 জানুৱাৰী তাৰিখে বিভাগীয় প্ৰধানৰূপে নলবাৰী মহাবিদ্যালয়ৰ পৰা অৱসৰ গ্ৰহণ কৰিছিল তেখেতৰ সৃষ্টি আমি বিভিন্ন বাতৰি কাগজ বা বিভিন্ন কিতাপ পত্ৰৰ মাধ্যমে আমি লাভ কৰিছোঁ তাৰে মই কেইখনমান উল্লেখযোগ্য আপোনালোকৰ জ্ঞাতাৰ্থ জনাওঁ হয়তো আপোনালোকে জানিবও পাৰে 1 নম্বৰ হ'ল সাহিত্যৰ চিন্তাৰ জিলিঙনি 2011 চনত তেখেতৰ প্ৰকাশিত এখন কিতাপ নিষিদ্ধ আলাপ হৈছে তেখেতৰ গল্পৰ সংকলন 2012 চনত প্ৰকাশ হৈছে নিজানত অকলে কেতিয়াবা কবিতা পুথি 2017 চনত 2016 চনত জীৱনৰ কঠিন শিলত কটা বিভিন্ন অভিজ্ঞতাৰে তেখেতে তেখেতৰ জীৱন লিখিছিল স্মৃতিয়ে ৰিঙিয়াই বিভিন্ন বঁটাৰে তেখেত বিৰোধিত হৈছে আমি কেইটামান উল্লেখযোগ্য আপোনালোকৰ সন্মুখত আজি উপস্থাপন কৰিছোঁ এয়া হৈছে 1991 চনত নলবাৰী জিলা সাহিত্য সভাৰ সভাপতিৰূপে তেখেত নিৰ্বাচিত হৈছিল 2004 চনত অসম চৰকাৰৰ সাহিত্যিক পেঞ্চন তেখেতে লাভ কৰিছিল 2014 চনত নলবাৰী জিলা সাহিত্য সভাই তেখেতক নলবাৰী ৰত্ন উপাধিৰে বিভূষিত কৰিছিল আৰু 2017 চনত অসম সাহিত্য সভাই তেখেতক সাহিত্যচাৰ্য উপাধি প্ৰদান কৰিছিল আৰু 2017 চনত তেখেতে আপোনালোকে জানে নলবাৰীত অৱস্থিত কুমাৰ ভাস্কৰ বৰ্মা সংস্কৃত আৰু পুৰাতন বিশ্ববিদ্যালয় আছে তেখেতে তাতে কাৰ্যবাহী সদস্যৰূপেও নিৰ্বাচিত হৈছে গতিকে তেখেতৰ জীৱন পৰিক্ৰমা বিশাল মই বৰুকাত যিটো বৰুৱাৰ নিচিনা আপোনালোকৰ সন্মুখত তেখেতৰ এটা সংক্ষিপ্ত দাঙি পৰিছোঁ আৰু তেখেতৰ বক্তৃতাৰ মাজেৰে তেখেতে তেখেতৰ জীৱনৰ দিক বাণী অভিজ্ঞতাক আপোনালোকৰ সন্মুখত উপস্থাপন কৰিলে তেখেতৰ মহত্ব আপোনালোকে নিশ্চয় উপলব্ধি কৰিব পাৰিব এতিয়া আমি ছাৰক আজি এই পবিত্ৰ দিনটোত সম্বৰ্ধনা জনাব বিচাৰিছোঁ সকলোৱে জানে বস্তুগত সম্বৰ্ধনা পৃথিৱীত ডাঙৰ কথা নহয় এই ক্ষুদ্ৰ দুই এটি বস্তু দি আমি আপোনাক সম্বৰ্ধনা জনাইছোঁ যদিও আমাৰ অন্তৰত থকা আপোনাৰ প্ৰতি গভীৰ শ্ৰদ্ধা ভক্তি সেয়াহে আচল কথা তাৰে এই গভীৰ প্ৰকাশস্বৰূপে আজি সামান্য আপোনাৰ প্ৰতি আমাৰ সম্বৰ্ধনা মই অনুৰোধ কৰিছোঁ আমাৰ বিভাগৰ দেৱজানী দুৱৰা আৰু পুটুপাটি চৌধুৰী আৰু সম্বৰ্ধনা জনাব
আমি আহিছো মূল অনুষ্ঠানলৈ সম্মানীয় শিক্ষকসকল শিক্ষকবীয়সকল উপস্থিত অন্যান্য আজি আমাৰ যিটো শিক্ষক দিৱসৰ আমি এটা বিষয়বস্তু লৈছিলোঁ যে সাম্প্ৰতিক সময়ৰ ধনকুমীয়া শিক্ষকৰ অৱস্থা আৰু ভৱিষ্যতদৰ্শী কৰ্তব্য এটা বিষয়বস্তু নিৰ্বাচন কৰিবলৈ আমি অলপ চিন্তা চৰ্চা কৰোঁতে আমি গোটেই কথাখিনি চাব চাইছিলোঁ যে এনে কেনেকুৱা এটা বিষয় ল'লে আজি ইয়াত আমি যিহেতু উত্থান সকলোৱে আমি অতীতকো চাইছিলোঁ এবাৰ আমি বৰ্তমানকো চাইছোঁ আৰু ভৱিষ্যতৰ কথাও চিন্তা কৰিছিলোঁ কৰি আমি বহুত ভাবিছিলোঁ কি আমি ৰাখিছিলোঁ যে সাম্প্ৰতিক সময়ৰ ধনকুমীয়া শিক্ষকৰ অৱস্থা আৰু ভৱিষ্যতদৰ্শী কৰ্তব্য কিন্তু নকলেও হ'ব যে শিক্ষকৰ অৱস্থা আগৰ নিচিনা হৈ নাই সমাজৰ মূল মানে সৃষ্টিকৰ্তাৰূপে ভগৱানৰ পিছতে ভগৱানক আমাৰ স্থান দিয়া হৈছিল ভগৱতা সংস্কৃতিয়ে আমাক সেইবুলি শিকাইছিল বা কৈছিল কিন্তু আজি দৰমহা খোৱাৰ দিনত শিক্ষকৰ অৱস্থা সেই অৱস্থালৈ নাইকিয়া হৈছিলগৈ গতিকে ইয়াৰ ফলত আমি দেখিছোঁ বিভিন্ন সময়ত শিক্ষকৰ লাঞ্ছনা গাঞ্জনাও দেখিছোঁ শিক্ষকে বেপাৰ ভাতৰ কাৰণে আন্দোলন কৰাও দেখিছোঁ বা শিক্ষকক তাচিল্য কৰাও দেখিছোঁ গতিকে আমি বিভিন্ন ধৰণৰ আজি পৰিৱেশ পৰিস্থিতিৰ মুখামুখি হৈছোঁ য'ত শিক্ষকৰ নিচিনা এটা মহৎ বৃত্তি বা ইয়াত নিয়োজিত ব্যক্তিয়ে আজি অন্যান্য সাধাৰণ বৃত্তিৰ লগত জড়িত থকা মানুহৰ নিচিনা পৰ্যায়লৈ কেতিয়াবা মানুহে নোহোৱাই আমি দেখিছোঁ গতিকে এনে মুহূৰ্তত নিশ্চয় শিক্ষক হিচাপে বা এই শিক্ষানুষ্ঠানৰ লগত জড়িত বিষয়ববীয়া হিচাপে নিশ্চয় এইটো এটা আমাৰ আলোচনাৰ নিশ্চয় বিষয় হোৱা উচিত আপুনি যদি চাই আমাৰ অতীতৰ কথালৈ তেনেহ'লে আমি দেখিব ইয়াতে ভাৰতবৰ্ষতে ভাৰতবৰ্ষ এখন অভূতপূৰ্ব দেশ য'ত বিভিন্ন দৰ্শন বিভিন্ন ধৰ্ম বিভিন্ন মতবাদৰ এই সমন্বয় আৰু এই সমন্বয়টো কিন্তু এটা কণ্টিনিউশ্যনত গৈ আছে বৈচিত্ৰতা আছে আৰু এই বৈচিত্ৰতাৰ মাজত সমন্বয় কৰি কিন্তু বহুতী নদীৰ দৰে গৈ আছে আৰু সেইকাৰণে আমাৰ ইতিহাস আটাইতকৈ পুৰণি 5000 বছৰীয়া আমাৰ ঐতিহ্য ইতিহাস ইয়াৰ আটাইতকৈ ডাঙৰ বৈশিষ্ট্যটো হৈছে ইয়াৰ গতিশীলতা ই গতি কৰি আছে কাৰণতে নহওক এতিয়া আমি এই গোটেইখিনি কথা চাওঁতে দেখিছোঁ যে বিভিন্ন দৰ্শন বিভিন্ন ধৰ্ম থাকিলেও কিন্তু প্ৰত্যেকটো ধৰ্ম বা প্ৰত্যেকটো দৰ্শনে বা প্ৰত্যেকজন দাৰ্শনিকে কিন্তু এটাই কথা কৈছে হাউ লাইফ কেন বি বেষ্ট লেভ জীৱনক সৰ্বশ্ৰেষ্ঠ ৰূপত কেনেকৈ যাপন কৰিব পাৰি আৰু প্ৰত্যেকটো দৰ্শনে যদিও বেলেগ বেলেগ প্ৰত্যেক দৰ্শনে এটা মাৰ্গ দেখাব বিচাৰিছে যে কেনেকৈ এটা আলোকিত জীৱন যাপন কৰিব পাৰি এতিয়া এই বেষ্ট লাইফ আৰু এটা আলোকিত জীৱন কেনেকৈ লাভ কৰিব পাৰি বিভিন্ন মাৰ্গ বা দৰ্শন দিছে আৰু আজি আমি যাক লৈ এই অনুষ্ঠান পাতিছোঁ তেখেতে কৈছিল যে ভাৰতবৰ্ষৰ সৰ্বশ্ৰেষ্ঠ যিটো বস্তু জিনিয়াচ বুলি কৈছে সেইটো হৈছে আধ্যাত্মিকতা বা স্পিৰিচুৱেলিজম স্পিৰিচুৱেলিটি বা স্পিৰিট এইটোৱেই তেখেতে কৈছে আটাইতকৈ সৰ্বশ্ৰেষ্ঠ আমাৰ সভ্যতাৰ অৱদান আৰু এই স্পিৰিটটোৰ কাৰণে বা স্পিৰিচুৱেলিজমৰ কাৰণে আমি আজি আমাৰ এই সভ্যতাটো কণ্টিনিউ হৈ আছে ইনস্পাইট অফ ডাইভাৰ্চিটি এইটো ৰাধাকৃষ্ণনে কৈ গৈছে সেইকাৰণে তেখেতে কৈছে যে আমাৰ ইতিহাস ৰজা মহাৰজাৰ ইতিহাস সদাগৰৰ ইতিহাস বণিকৰ ইতিহাস আক্ৰমণকাৰীৰ ইতিহাস কিন্তু আজি আমি কিন্তু সেইবোৰ পাহৰি গৈছোঁ একো একোটা সময়ত ৰাজত্ব কৰি গৈছে গুচি গৈছে কিন্তু ভাৰতীয় মানুহক আটাইতকৈ বেছি আন্দোলিত কৰিছে কোনে যাক আমি পাহৰিব পৰা নাই যিমানে দিন গৈছে সিমানেই তেওঁলোক জুইৰ পৰা সোণৰ দৰে উজলি আমাৰ জীৱনৰ মাৰ্গ ৰখাইছে সেইসকল হৈছে ঋষি মুনি শিক্ষক যাক আমি বিভিন্ন নামেৰে জানিছোঁ চৈতন্যই কওক কবিৰেই কওক শংকৰদেৱেই কওক এইসকল এইসকলে আমাক লৈ আহিছে গতিকে এই যিটো কথা শিক্ষকৰ যিটো এটা ৰূপ য'ত আগতে শিক্ষক একে জেগাত আছিল তেওঁৰ ওচৰলৈ ৰজা গৈছিল মহাৰাজ গৈছিল বিভিন্নজন গৈছিল নিজৰ সমস্যালৈ কিন্তু আজিৰ প্ৰেক্ষাপটত আমি টপিকটো এইকাৰণেই ৰাখিছোঁ আজি শিক্ষক যাব লাগে নিজৰ অধিকাৰৰ কাৰণে নিজৰ সন্মান ৰক্ষাৰ কাৰণে কিয় এইটো হৈছে ক'ত কি কেনন লাগিছে এই মূল প্ৰেক্ষাপটটোতে ছাৰ আজি আমি টপিকটো ৰাখিছোঁ আৰু আপোনাক আমি নিমন্ত্ৰণ কৰি আহিছোঁ কৰি আনিছোঁ আৰু আমাৰ দৃঢ় বিশ্বাস এই ধনকুমীয়া পৰিৱেশত আপোনাৰ যি উপস্থাপন হ'ব তাৰপিছত ইয়াত থকা প্ৰত্যেকজন ব্যক্তিৰ মুখত এটা স্বচ্ছ পথ শিক্ষক হিচাপে নিশ্চয় আজি নিৰ্ধাৰিত হ'ব গতিকে মই আপোনাক অনুৰোধ কৰিছোঁ আমাৰ নিৰ্ধাৰিত বিষয়ৰ ওপৰত আপুনি 40 মিনিট সময় আপোনালোকক ৰাখিব ধন্যবাদ পৰম শ্ৰদ্ধাৰেজন এই অনুষ্ঠানৰ বিজ্ঞ তথা কৰ্মকৰ্তাসকল শ্ৰদ্ধাৰেজন শিক্ষক মণ্ডলী আৰু শুভাকাংক্ষী
যাৰ জৰিয়তে এই অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ সুযোগ দান কৰাৰ বাবে মই উদ্যোক্তাসকলৰ শলাগ লৈছোঁ। মোৰ বিষয়ে মোৰ পৰিচয় প্ৰসংগত ভালেখিনি ভাল কথা উত্থাপন কৰা হৈছে। মই অভিভূত হৈছোঁ আৰু মনে মনে মই ভাবিছোঁ নিজেই মই সঁচাকৈ এজন যোগ্য মানুহ নেকি। মোৰ বিশেষ যোগ্যতা নাই, মই এজন সাধাৰণ শিক্ষক। শিক্ষকতা বৃত্তিকে ব্ৰত হিচাপে গ্ৰহণ কৰি মই নলবাৰী মহাবিদ্যালয়ৰ পৰা অৱসৰ গ্ৰহণ কৰিছোঁ। মই মোৰ বক্তৃতা উপস্থাপন কৰাৰ পূৰ্বে আজিৰ দিনটো যিগৰাকী ব্যক্তিক আমি সন্মান জনাব লাগে, প্ৰণাম জনাব লাগে, যাৰ স্মৃতি ৰোমন্থন কৰিব লাগে, সেইগৰাকী বিশ্ব বিশ্ৰুত দাৰ্শনিক ভাৰতৰ উপৰাষ্ট্ৰপতি ৰাষ্ট্ৰপতি প্ৰয়াত ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণৰ স্মৃতিত আন্তৰিক শ্ৰদ্ধাঞ্জলি নিবেদন কৰিছোঁ। তেখেতৰ নামেৰে সৈতে আজিৰ এই দিনটো সম্পৃক্ত। শিক্ষক দিৱস, শিশু দিৱস, এনেদৰে শিশু দিৱস জৱাহৰলাল নেহৰু অধ্যক্ষ আৰু শিক্ষক দিৱস ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণৰ আৰু প্ৰযুক্ত। গতিকে এইগৰাকী ব্যক্তিৰ স্মৃতিত দ্বিতীয়বাৰৰ কাৰণে মই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। আমি আত্মা পৰমাত্মাক বিশ্বাস কৰোঁ, তেওঁৰ আত্মা য'তেই আছে তাতেই সুখেৰে থাকক। মই নলবাৰী মহাবিদ্যালয়ৰ চনত যোগদান কৰিছিলোঁ শিক্ষক হিচাপে অসমীয়া বিভাগ। তেতিয়া অধ্যক্ষ আছিল বিশিষ্ট সমালোচক তথা সাহিত্যিক প্ৰলোভ কুমাৰ গোস্বামী ডাঙৰীয়া। মই প্ৰসংগক্ৰমে কথাখিনি উত্থাপন কৰিছোঁ। মোক তেওঁ পঢ়ুৱাইছিলোঁ নলবাৰী কলেজৰ মই ছাত্ৰ আছিলোঁ আৰু তেওঁৰ পাঠদান গ্ৰহণ কৰিছিলোঁ। মই যেতিয়া কলেজলৈ আহোঁ যোগদান কৰিবৰ কাৰণে তেখেতৰ কথাত যেতিয়া প্ৰৱেশ কৰোঁ তেখেতে মাতি নিছে আহা বুলি কৈছিল বৰ্তাখন আমি বহাল। মোৰ অলপ ভয়ো লাগিছে, এতিয়া ডেকা মানুহ তাৰ বয়সীয়াল মানুহ তাতে অধ্যক্ষ তাতে প্ৰলিকনা গোস্বামী তাতে ইতিমধ্যে 1987 চনত একাডেমী পুৰস্কাৰ লাভ কৰিছে গল্প সাহিত্য। তদুপৰি তেওঁ 1986 চনত অসম সাহিত্য সভাৰ সভাপতি আমাৰ কমি কৰিছিল দুটা বছৰৰ দ্বাৰা 1986 মেডিয়া আৰু 1987 গোৱা। এইগৰাকী ব্যক্তিৰ সন্মুখত বহাৰ লগে লগে কৈছিল বহা, মই বহিছিলোঁ আৰু মোৰ যিখন জয়নী ৰিপৰ্ট সেইখন তেখেতৰ হাতত অৰ্পণ কৰিছিল, তেখেতে পঢ়ি চাইছিল। তেওঁ কৈছিল বসন্ত, ইউ আৰ কামিং, ইংৰাজীত কৈছিল বাক্যটো, ইউ আৰ কামিং টু এ গুড প্ৰফেশ্যন বাট ইউ উইল হেভ টু বি মেচিন হিয়াৰ। মোৰ বুকুখন চমকি উঠিছিল। আকৌ কৈছোঁ কাৰণ এইখন শিক্ষকৰ সভা, ইউ আৰ কামিং টু এ গুড প্ৰফেশ্যন বাট ইউ উইল হেভ টু বি এ মেচিন হিয়াৰ। তুমি এটা ভাল বৃত্তি লৈ আহিছা কিন্তু ইয়াক তুমি এটা যন্ত্ৰ হ'ব লাগিব। মোৰ গাঁৱৰ হিয়ৰি উঠিছিল। ছাৰে কি ক'লে, ভাবিছিলোঁ যে মই নিৰন্তৰ তুমি বুজি পাইছা, পাইছোঁ ছাৰ কি ক'লোঁ যে মই অধ্যয়ন অনুশীলন কৰিব লাগিব, নিয়মিত পাঠদান কৰিব লাগিব, শ্ৰেণীত উপস্থিত থাকিছা ইয়াত, মই সেইটোৱেই কৰিবা অনাহত অনাহত এইটোৱে নল'বা। তাৰপিছত তেওঁৰ ওপৰতে মোৰ মনত পৰিছে আজি, অনাহত কেজুৱে নল'বা। হৰিদত্ত শৰ্মা আমাৰ নলবাৰী কলেজত এজন বৰ চিনচিয়াৰ বৰ নিয়মীয়া শিক্ষক আছিল ইংৰাজীত ডক্টৰ হৰিদত্ত শৰ্মা, তেওঁৰ অকাল বিয়োগ বৰণ কৰিছে 1991 চনত।
হরিদত্ত যোৱা বছৰ মই চালো নহয় সেই আছিল ডিচেম্বৰৰ 4 তাৰিখে বোলে হৰিদত্ত মই বহীটো চালো নহয় যোৱা বছৰ এদিনৰ স্কেডিউল হয় এই দ্বিতীয় সকিয়নি মই পাছতহে বুজি পালোঁ এই কথাবিলাক কিয় পালোঁ এই হ'ল মোৰ প্ৰতি তেওঁ দ্বিতীয় সকিয়ন জমনা শকত কেজুৱেল নলগা শ্ৰেণী কোঠাৰ পৰা আগতে ওলাই নাহিবা তুমি যদি শ্ৰেণী কোঠাৰ পৰা 5 মিনিট আগতে ওলাই আহা সিটো কথাত এই যামিনী শৰ্মাই ইংৰাজী সংস্কৃত পঢ়োৱাব নোৱাৰিব গতিকে তুমি 2 নম্বৰ ৰুমত পাই আগতে ওলাই আহিবা সিফালে 3 নম্বৰ ৰুমত যামিনী শৰ্মাই সংস্কৃতৰ অনাৰ্চ ক্লাছ কৰি আছে তেওঁৰ অসুবিধা হ'ব আকৌ এটা সুকীয়ানি আৰু তাৰপিছত ঘৰত পঢ়া শুনা কৰিবা থিয়ৰি ক্লাছ কৰিবা তেতিয়াহে পাছৰ ল'ৰাবিলাকে দেখিব শেষৰ সকীয়নি থিয়ৰি ক্লাছ কৰিবা আমাৰ বহি কৰে কেইজনমানে ভাল নহয় কলেজত ক্লাছ থিয় হৈ কৰিব লাগে তেতিয়াহে চকুৱে চকুৱে পঢ়িব আৰু যেতিয়া চকু আৰু চকুৰ মাজত মিলন হ'ব শিক্ষক আৰু ছাত্ৰ ছাত্ৰী তেতিয়াহে পাঠদান সম্পূৰ্ণ হয় পাঠ গ্ৰহণ সম্পূৰ্ণ কৰিব পৰা যায় যদি তোমাৰ চকু বেলেগত থাকে ছাত্ৰৰ চকু যদি বেলেগত থাকে তেতিয়া পাঠ গ্ৰহণ হ'ব কিন্তু অসম্পূৰ্ণ হৈ যাব যোৱা এইকেইটা কথা মই বেদৰ বাণী বুলি গ্ৰহণ কৰিছিলোঁ আপোনাসকলৰ আগত কৈ মই আনন্দ পাইছোঁ আৰু লগে লগে চন্দ্ৰিকনাথ গোস্বামী এই কথাকেইটাই মোৰ জীৱন কালত বিশেষকৈ শিক্ষকতাৰ কালত যথেষ্ট পৰিমাণে প্ৰেৰণা দান কৰিছে আজিও প্ৰেৰণা দান কৰিছে যিটো বিষয় আজি দিয়া হৈছে এটা গুৰুত্বপূৰ্ণ বিষয় এঘণ্টাৰ দুঘণ্টাৰ এদিনৰ দুদিনৰ 7 দিনৰ আলোচনা ইয়াৰ সৰ্বাধিক উত্থাপন কৰিব নোৱাৰি ইয়াৰ কাৰণে দীৰ্ঘদিনৰ প্ৰয়োজন তথাপি মই ভৌতিক শৰ্মানি সময়ৰ প্ৰতি লক্ষ্য ৰাখি বিষয়টোৰ ওপৰত আলোক সম্পাদ কৰিবৰ কাৰণে প্ৰয়াস কৰিম আশা কৰোঁ আপোনাৰ সহায় কৰিব এখন সভ্য দেশত শিক্ষিত দেশত শিক্ষকতা বৃত্তি এটা জটিল বৃত্তি এখন সভ্য দেশত শিক্ষকতা বৃত্তি এটা জটিল বৃত্তি আৰু সেইকাৰণে সম্ভৱতঃ মোক মেচিন হ'বলৈ তেওঁ নিৰ্দেশ দিছে শিক্ষকতা বৃত্তিক যিসকলে চেতনাৰ অংগ কৰি লয় সেইসকলে তাত সম্পূৰ্ণৰূপে সফল হয় কিন্তু চেতনাৰ অংগ কৰি নলৈ যদি শিক্ষকতা বৃত্তি জিভাৰ পৰা ওলোৱা কেইটামান শব্দৰ ৰূপান্তৰ কৰে তেতিয়াহ'লে শিক্ষকতা বৃত্তিত তেওঁ সফল হ'ব নোৱাৰে আৰু সেই কথাষাৰে তেখেতে কৈছিল বোধকৰ সন্দিনা শিক্ষকতা বৃত্তি সভ্যদেশত এটা জটিল বৃত্তি যিসকলে এই শিক্ষকতা বৃত্তিক চেতনাৰ অংগ কৰি লয় সেইসকলে তাত সফল কাম হ'ব পাৰে আৰু তেওঁ দীৰ্ঘদিন পূজিত হৈ থাকিব পাৰে সমাজৰ দ্বাৰা ছাত্ৰ ছাত্ৰীৰ দ্বাৰা আজি কোৱা হৈছে আজিৰ সমাজখন ধামকুমীয়া অৱস্থাত পৰিছে আজিৰ সমাজ ধামকুমীয়া সমাজ অৱস্থা ধামকুমীয়া মানে এই অৱস্থাটো বৰ সুস্থ নহয় খবৰ নহয় অসুস্থ বাতাৱৰণ অসুস্থ কিহৰ কাৰণে তাৰ সামাজিক কাৰণ আছে আৰু সেই কাৰণে যেতিয়া ক্ৰিয়া কৰিব তেতিয়া সমাজখন এই ধামকুমীয়া অৱস্থাৰ সৃষ্টি কিয় হৈছে এতিয়া বিংশ শতিকাৰ মাজদশমানৰ পৰা 50 চনমানৰ পৰা এতিয়ালৈকে 2017 চনলৈকে এই দীৰ্ঘ 75 বছৰ কাল যদি আমি ধৰোঁ তেতিয়াহ'লে কিয় ধামকুমি অৱস্থাৰ সৃষ্টি হৈছে ইয়াৰ কাৰণ আছে এক ভোগবাদৰ আগ্ৰাসন সাম্প্ৰতিক সমাজত বৃদ্ধি পাইছে চহৰ কেন্দ্ৰিক সভ্যতাৰ প্ৰসাৰণ এই সময়ত বৃদ্ধি পাইছে বাণিজ্যিক সভ্যতাৰ অভ্যুত্থানে এই সময়ত বাঢ়ি গৈছে বাণিজ্যিক সভ্যতাৰ অভ্যুত্থান চহৰ কেন্দ্ৰিক সভ্যতাৰ আগ্ৰাসন আৰু ভোগবাদৰ কাৰণে আমাৰ সাম্প্ৰতিক সমাজখনক টান নৰিয়াৰ পৰা উঠা মানুহৰ দৰে ফৰক ফৰক কৰি পেলাইছে আমি ভোগবাদী হৈছোঁ এতিয়া ভোগবাদৰ প্ৰতি আকৰ্ষণ বৃদ্ধি পাইছে
আৰু বাণিজ্যিক সভ্যতাই আমাক গ্ৰাস কৰিছে। যি সভ্যতা ভাৰতবৰ্ষত প্ৰাচীন কালত নাছিল, প্ৰাচীন কালৰ সভ্যতা আছিল সম্পূৰ্ণৰূপে বনকেন্দ্ৰিক, প্ৰকৃতিৰ লগত সম্পৰ্কিত সম্পৰ্ক সভ্যতাই ভাৰতবৰ্ষত গাঁৱৰি উঠিছিল আজিৰ পৰা 4,000-5,000 বছৰ পূৰ্বে। আৰু সেই বনকেন্দ্ৰিক বা প্ৰকৃতিকেন্দ্ৰিক সভ্যতাই আজি অট্টালিকালৈ ৰূপান্তৰিত হৈছে। অট্টালিকাত সেই সভ্যতাই প্ৰাণ পাই বহিছে। বাণিজ্যিক সভ্যতা পশ্চিমৰ পৰা যেতিয়া আহে তাৰ প্ৰভাৱত আমাৰ ইয়াত সেই প্ৰাচীন সভ্যতা নাইকিয়া হৈ গৈছে। ফলস্বৰূপে কি হৈছে, মূল্যবোধৰ অৱক্ষয় ঘটিছে। যি মূল্যবোধ সামাজিক আৰু ব্যক্তি মূল্যবোধ, এই দুটাৰ ওপৰত মানুহৰ সমাজখন গঢ়ি থাকে। কিন্তু এতিয়া সামাজিক মূল্যবোধ আৰু ব্যক্তি মূল্যবোধ দুটা মূল্যবোধৰ অৱক্ষয়ৰ সূচনা হৈছে। এইবোৰ কাৰণে ভোটবাদৰ আগ্ৰাসন, চহৰ কেন্দ্ৰিক সভ্যতাৰ প্ৰসাৰণ আৰু লগতে বাণিজ্যিক সভ্যতাৰ সভ্যতা, ইয়ে কি কৰিছে, এই তিনিটা কাৰণত ঘাইকৈ পাশ্চাত্যকৰণৰ প্ৰক্ৰিয়া চলি আছে, সেইটো বেলেগ কথা। নতুন শিক্ষা সভ্যতাৰ জন্ম হৈছে, সেইটোও বেলেগ কথা। আনৰ দ্বাৰা প্ৰভাৱান্বিত আমি হৈছোঁ, সেইটো বেলেগ কথা ভাৰতবৰ্ষ। কিন্তু তাতকৈ ডাঙৰ কথাটো হৈছে যে আমাৰ মূল্যবোধৰ অৱক্ষয় ঘটিছে। গতিকে প্ৰাচীন ভাৰতীয় পৰম্পৰা যি মূল্যবোধৰ ওপৰত প্ৰৱৰ্তিছিল, সেই মূল্যবোধ সাম্প্ৰতিক কালত বিঘ্নিত হৈছে, সম্পূৰ্ণৰূপে বিঘ্নিত হৈছে। ফলস্বৰূপে শিক্ষকৰ শ্ৰেণীটোৱে আৰু অন্যান্য শ্ৰেণীয় সমাজত যিসকল বসবাস কৰি আছে সেইসকলে দুৰ্ভোগ ভুগিছে। আজি শিক্ষক সকলোৱে নহয় যদিও আমাৰ একাংশ শিক্ষকে দুৰ্ভোগ ভুগি আছে বিভিন্ন কাৰণত, ৰাজনৈতিক, সামাজিক, অৰ্থনৈতিক, ভৌগোলিক, এই আটাইবোৰ কাৰণত দুৰ্ভোগ ভুগিছে। গতিকে অস্থিৰতা বিৰাজ কৰিছে। এচাম শিক্ষকে যেতিয়া এই অৱস্থাটোত নিজক খাপ খুৱাই ল'ব পৰা নাই, তেওঁলোকে এই সভ্যতাত খৰম কৰক হৈ থাকিবলগীয়া হৈছে। এই অৱস্থাত তেতিয়া আমাৰ সামাজিক অৱস্থাটো সম্পূৰ্ণৰূপে খৰম কৰক হৈ পৰিছে। এতিয়া শিক্ষকৰ অৱস্থাত খৰম কৰক, আমি মোক চালেই নহ'ব, আপোনাক চালেই নহ'ব, আমি যদি দিগন্ত বিহাৰীৰ দৃষ্টিৰে চাওঁ সমগ্ৰ বিশ্বত এই অৱস্থা হৈছে। একেই অৱস্থা, খৰক টান নৰিয়াৰ পৰা উঠা মানুহৰ দৰে খৰম কৰক। আমাৰ শিক্ষকৰ সকলোৱে সন্তুষ্ট নহয়। যিটো ব্যৱস্থাত আজিৰ পৰা 35-40 বছৰ পূৰ্বে মেচিন হ'বলৈ মন্দিৰতে দিছিল প্ৰদীপ গোস্বামীয়ে, আজি এই দিন নাই আৰু মেচিন হ'বলৈ নিৰ্দেশ দিয়া হ'লেও অধ্যক্ষ আছে যদিও ক'ৰবাত তেওঁৰ সেই কথা দূৰণি ঋণ হৈ পাৰিছে। কি ক'ব, দূৰণি ঋণ, দূৰৰ পৰা মতা ঋণটো আধা শুনি আধা নুশুনি, আমিও তেওঁৰ কথা আধা শুনিছোঁ আধা শুনা নাই, তেনে এটা অৱস্থা হৈছে মূল্যবোধৰ অৱস্থা। অৰ্থাৎ ভেলিউজ অফ লাইফ এণ্ড ছ'চাইটি, যি মূল্যবোধৰ ওপৰত জীৱন বৰ্তে, যি মূল্যবোধৰ ওপৰত আমাৰ সামাজিক জীৱন চলি থাকে আৰু যি মূল্যবোধে আমাক নিয়ন্ত্ৰণ কৰে সমাজত শিক্ষক হিচাপে, সেই মূল্যবোধৰ অৱক্ষয় ঘটাৰ ফলত আমি সমানে সৰ্বস্তৰৰ শিক্ষকে থিয় হ'ব পৰা নাই। একেখন শিক্ষালয়, আজি একেখন বিদ্যালয়, বিশ্ববিদ্যালয়, গুৱাহাটী বিশ্ববিদ্যালয়েই হওক বা কে হান্দিকেই হওক নাইবা আসাম ইউনিভাৰ্চিটিয়েই হওক বা যিয়েই নহওক কিয়, বা নলবাৰী কলেজেই হওক, কটন কলেজেই হওক, যি কলেজলৈ আপুনি দৃষ্টি নিৰ্ভৰ দিয়ক, তাত সকলোৱে সমানে সন্তুষ্টিৰে নিজৰ কৰ্ম সম্পাদন কৰিব পৰা, কোনোবাই সম্পাদন কৰিছে কনট্ৰেক্টুৱেল, আজিকালি হাইস্কুল কনট্ৰেক্টুৱেল বেচিছ এটা পোষ্ট ওলাইছে কনট্ৰেক্টুৱেল, 2010 চনত এখন নিমিছিল নগষ্ট নোহোৱাৰ পৰা কনট্ৰেক্টুৱেল 6,000 আছিল দৰমহা, এতিয়া 15,500 হৈছে। সেইসকল শিক্ষক অসন্তুষ্ট, অসন্তুষ্টিটোৰ কথা কৈছোঁ, আৰু তেওঁৰ কাষতে আনজন শিক্ষকে পাইছে হয়তো 45,000 বা 42,000, যিটো উল্লেখ কৰি এজন শিক্ষকক টিভিৰ পৰ্যায়ত প্ৰশ্ন কৰি কিছু পৰিমাণে তেওঁলোকক জবাবদিহি কৰিছিল আমাৰ অসমৰ শিক্ষামন্ত্ৰী ডাক্তৰ। কিছুদিন পূৰ্বে হাইস্কুলত শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হৈছে।
পিছত হেউ এটা অবস্থা শিক্ষক হেউ এজন তেওঁ এজন শিক্ষক আমাৰ সমাজৰে শিক্ষক হে মাষ্টৰজন মৰে কোনোবা মৰে কোনোবা মৰে কোনোবা নহ'লেও আমি মানুহ তেওঁ শিক্ষক ময়ো শিক্ষক আপুনিও শিক্ষক তেওঁ গতিকে তেনে এটা অৱস্থা গতিকে তেওঁলোক বৰ সন্তুষ্ট সেইদৰে মহাবিদ্যালয়ৰ স্তৰত এচাম শিক্ষক আছে যিসকলে 2000-5000 ভিতৰত আজিও মই উদাহৰণ দিব পাৰোঁ আপোনালোকে জানে সকলোৱে জানে কথা 5000 পিছত ডিচেম্বৰৰ পিছত যাবলৈ দিয়ে এতিয়া অৱশ্যে ছেমিষ্টাৰ হোৱাৰ পিছত যাবলৈ নিদিয়ে কিন্তু 5000 আৰু সেইজনৰ ওপৰত চেষ্টা কৰিছে হেড অফ দি ডিপাৰ্টমেণ্টে মুৰব্বীজনে 5টা বা 6টা ক্লাছ এইটো মেইন ধৰণৰ হাই এডুকেশ্যন তেওঁ ঘৰত প্ৰিপেৰেশ্যন কৰি আহক বা নাহক এইটো বেলেগ কথা তেওঁ সোমাই দিলে এটা ষ্টুডেণ্ট তেওঁ গ'ল আৰু চাকৰিটো খাতিৰত নগ'লে সেইটো বেয়া পাব পালে আৰু প্ৰিঞ্চিপালক কমপ্লেইন দিব কমপ্লেইন দিলে মোৰ কালিৰ পৰা আহিবলৈ বাধা দিব এই এটা অৱস্থা চলি আছে বৰ্তমান শিক্ষা জগতখনত প্ৰাথমিক বিদ্যালয়তো এচাম শিক্ষক নাহে মই গাঁৱৰ মানুহ গাঁৱৰ লগত মোৰ সম্পৰ্ক আছে দেখোঁ য'ত 10জন শিক্ষক আছে তাতে আজি এজন আহিছে কালি এজন আহিছে তাতে শিক্ষককেইজন শিক্ষককেইজনক অলপ বেছিকৈ ছোৱালী বেছিভাগ ছোৱালী সোমাইছে নতুনকৈ আমাৰ সেই অঞ্চলত বিশেষকৈ চৰ অঞ্চলত ন অসমীয়া য'ত বাস কৰে সেই অঞ্চলত তাতে শিক্ষক আজি এজন আহে কালি এজন আহে গতিকে ছোৱালীজনী নলবাৰী কৰে গ'ল বাছেৰে 2 ঘণ্টা অতিক্ৰম কৰি গৈ পৰি হোৱাৰ পিছত যদি তুমি বাকী বিকাশ কৰিবা মই যাওঁ মই ধান কাটিবৰ সময় হৈছে আজি কেইজনমান ধান কাটিবলৈ বাৰমা দিছোঁ তেনে অৱস্থাত আমাৰ শিক্ষা চলি আছে গুৱাহাটী ভ্ৰমণ চালেই নহ'ব নহয় আমি একেবাৰে ভিতৰলৈ চাবলৈ দিওঁ গতিকে সেই 3 ঘণ্টা 10 মিনিট গৈ নলবাৰীৰ পৰা এজনী ছোৱালী চাপালী কৰে এটা চৰণ আৰু সেই চৰণত সেই ছোৱালীজনীয়ে গোটেই বাকীকেইটা গুচি যায় এইটো প্ৰাথমিক স্তৰৰ শিক্ষা কিবি চলি আছে তেওঁলোকৰ শিক্ষক আঠাৰ আৰু তাত ছাত্ৰ ছাত্ৰীসকল দুৱাৰমুখেৰে বোলে নাহে মই নাই বোলে ছাৰ তাত ল'ৰা ছোৱালীবিলাক খিৰিকিৰে আহে নপৰি নপৰে অৰ্থাৎ সিহঁতৰ অহা যোৱাৰ বাট দুৱাৰ খিৰিকি দুৱাৰ নহয় দুৱাৰেৰে আনিলা এ ছাৰ নাহে সিহঁতে খিৰিকিৰে নপৰিয়ে আৰু তেনেকৈ শিক্ষকৰ লগত মই সম্পৰ্ক সম্পৰ্কে শিক্ষক অনুকূলকৈ খিৰিকিৰে লোকে পিছৰ পৰা গুচি যায় গতিকে শিক্ষকৰ অৱস্থা তেনেকুৱা এই অঞ্চলত গৈ আছে আজিও আজিৰ তাৰিখতে একবিংশ শতিকাৰ দ্বিতীয় দশকৰ এই 7ম বছৰতো সেই অৱস্থাবিংশ অসমৰ শিক্ষা অসমীয়াৰে কেনেকৈ পঢ়ে বোলে ছাৰ আমাৰ তাত অসমীয়া কেনেকৈ পঢ়িব মুদিনাথ মুদিনাথ মুদিনাথটো সিহঁতে নহৰুৰ পথ বুলি কয় নহৰুৰ পথ নহৰুৰ পথটো যেনেকুৱা দেখি তদ্ৰূপ দেখি আমাৰ মুদিনাথটো এটা নহৰুৰ পথ এতিয়াও চৰেয়া চৰেই চৰেই চৰেউ চৰেৰি এইবোৰ মানি থাকে আজিও আজিও চৰেয় চৰেয়া চৰেই চৰেৰি চৰেই চৰেৰি চৰেৰি চৰেউ চৰেউ এতিয়াও আজিও চৰেয়া চৰেই স্বৰবৰ্ণটো তেওঁলোকে তেনেকৈ আজিও এতিয়াও আৰু বাস্তৱ অভিজ্ঞতাৰ পৰা মই কথাখিনি কৈছো আৰু তেনে অৱস্থাত আমাৰ শিক্ষকসকল আছে গতিকে যিটো ইয়াতে উত্থাপন কৰা হৈছে প্ৰশ্ন আমাৰ শিক্ষকসকলৰ এই প্ৰশ্ন ধামঘুমীয়া এইটো সামাজিক ধামঘুমীয়া সেইটো এচামী শিক্ষক এই শিক্ষক এচামী শিক্ষক কনগ্ৰেচুৱেল বেছি যিবিলাক নাম নাছিল আগত আগতে কনগ্ৰেচুৱেল বেছি যিবিলাক নাম নাছিল আৰু মোৰ শিক্ষক আজিকালি নাই ক'ৰবাত যদি এজন শিক্ষকৰ এপইণ্টমেণ্ট হৈছে মই এই ধামঘুমীয়া বুলি কৈছোঁ সেই অৱস্থাটো ক'ৰবাত এজন শিক্ষকৰ এপইণ্টমেণ্ট হৈছে আৰু এইটো কেৰিয়াৰটো বৰ ঠিক নাছিল কিন্তু খাতিৰো দিবলগীয়া হ'ল তাত প্ৰথম কৰি কেছ আৰম্ভ হৈছে পিছদিনাই গুৱাহাটী হাইকোৰ্টৰ কেছ 2 উকিল যুদ্ধ কৰিছে 7 বছৰৰ মূৰত খালি নলবাৰী কলেজৰ অসমীয়া বিভাগৰ এটা পষ্টৰ ৰিজাল্ট
পোর্টত পোর্টে ৰাই দিছে যে আচলতে সেই ছোৱালীজনীহে পাব লাগে তাইৰ নাম কালি কালি দিয়ে হিৰুমণি কলিতা আৰু এওঁলোকে হিৰুমণি নিদিয়ে এজন ল'ৰাক দিছে কণ্টিনিউচি দিছে ন বছৰ মোৰ হেৰি বাহিত হয় জানো সেইটো জানো সেইটো মই জানো মোৰ মইতো জানো মই সেইকাৰণে কৈছোঁ অৱস্থা কি আছে তাৰপাছত কালি ৰিজাল্টটো দিলে তাই ছোৱালীজনী হিৰুমণি কলিতা মোৰ অন্তৰংগ বন্ধুৰ ছোৱালী তেওঁলোকে ছাৰ মোৰ টেষ্ট ভাল হ'ল কেনেকৈ কেৰিয়াৰত দিব কৈছে গতিকে তাৰ সি তাক লৈ ইতিমধ্যে নলবাৰী কলেজত ৰাখিয়ে লৈছে নলবাৰী কলেজত ৰাখিয়ে লৈছে তাত আজি 12 বছৰ কি কি গ'ল সি যাব অনন্ত ভাষা আমাৰ প্ৰফেচাৰৰ খাতিৰত সেইজনক এপইণ্টমেণ্ট দিছে কণ্টেক্সুৱেল বেচিছত তাৰপিছত গৈ আৰু হৰিপ্ৰসাদ শৰ্মাই ক'লে যে আপুনি প্ৰিন্সিপালক নটিছ কৰিলে আপুনি এইজনক কিয় দিলে এপইণ্টমেণ্ট এইটো পাব লাগিছিল বন্দী প্ৰভাদেৱীয়ে দায়িত্ব কেৰিয়াৰ ভাল মই ফেচাত দিব লগা হ'ল তে আপুনি লিখি দিয়ক ফেচাত দিয়া বুলি তাৰ পৰম্পৰা পৰম অৱস্থা প্ৰিন্সিপালক ফেচাত দিয়া বুলি কেনে লিখে মানুহৰ ফেচাটো এপইণ্টমেণ্ট হয় নেকি সেই লিখি নিদিয়ে আৰু সেই বন্দী প্ৰভাদেৱীয়ে সেই হৰিপ্ৰসাদ শৰ্মা ইউনিভাৰ্চিটিৰ তেওঁ হ'ল ৰেক্টৰ তেওঁ পাছত আচলজনক লৈ আহিল যিজনে পাব লাগে এইবিলাক চলি আছে এতিয়া শিক্ষাৰ ক্ষেত্ৰত এইবিলাকেই চলি আছে এতিয়া বৰ্তমান আৰুতো আপোনালোকে জানে 1998-99 চনত নলবাৰীত ঘৰে ঘৰে এপইণ্টমেণ্ট লেটাৰ দিয়াইছিল এছাম কিন্তু নেতা পালি নেতাই আৰু সেইসকলেতো পুৰীৰ ঘৰ 30 বছৰ চাকৰি কৰিব এইসকলে এতিয়া চাকৰি কৰি আছে ইয়াৰ বাসন্তি মাতাচন কথা নাজানে মোদী কথা কথা নাজানে কিন্তু কমালো কথা আৰু কথা নাজানে এই আপুনি সদায় এইটোৱে সুধে দিয়ক মই আৰু ধেমাজিতে সুধো আমাৰ এতিয়া কথা লাগে মাতাচন এই আপুনি কিবা নাহোঁ খবৰ নাজানে এই হ'ল বাস্তৱ পৰিস্থিতি আপোনালোকেও জানে ময়ো জানো কাৰণ মই ইয়াৰ লগত সদায় জড়িত হৈ থাকোঁ মই শিক্ষক হিচাপে এক অৱসৰ গ্ৰহণ কৰিছোঁ যেতিয়া আজিও শ্ৰেণী কথা পাঠদান কৰোঁ আজিও আজিও মই ছাত্ৰ পাঠদান কৰি আছোঁ আজিও এতিয়াও গতিকে মই এই সমস্যাবিলাক জানো তাতে আৰু মফস্বলীয়া এখন আমাৰ চহৰ নলবাৰী চহৰ আচলতে গাঁৱে তাতে মই থাকোঁ গতিকে ওচৰতে গাঁওবিলাক পাওঁ আৰু তাৰ পৰা আপোনালোকেও জানে আপোনালোকেও ভ্ৰমণ কৰি আহিছে গতিকে আপোনালোকে কথা নিশ্চিতভাৱে হৃদয়ংগম কৰিব পাৰিছে গতিকে সেই হ'ল সামগ্ৰী অৱস্থা শিক্ষকতা বৃত্তিটো অতি ভাল বৃত্তি গুড প্ৰফেশ্যন সঁচা কিন্তু সাম্প্ৰতিক অৱস্থা শিক্ষকৰ অৱস্থা টান নদীয়াৰ পৰা উঠা মানুহৰ দৰে সৰহ হৈ গৈছে সৰহ ভাগৰে নহয় একাংশ একাংশ হ'লেও তেওঁলোক আমাৰেই মিত্ৰ আমাৰেই বন্ধু গতিকে তেওঁলোকক আমি আঁতৰত ৰাখি আমাৰ নিজৰ কথা চিন্তা কৰিব নোৱাৰোঁ গতিকে সামগ্ৰিকভাৱে সকলো শিক্ষকৰ প্ৰতি লক্ষ্য ৰাখিব লাগিলে নতুন উপায় চিন্তিবৰ হ'ল নতুন উপায় উলিয়াবৰ হ'ল সাজু হ'বলৈ হ'ল ডেকা ল'ৰা সাজু হ'বলৈ হ'ল তোৰ তপ্ত ৰুধিৰ ঢালি আহি ৰাখ শক্তি দিবৰ হ'ল গীত গাই যদি কথাটো সাজু হ'বলৈ হ'ল ডেকা ল'ৰা সাজু হ'বলৈ হ'ল গতিকে আমাৰ শিক্ষকসকলৰ সাজু হ'বৰ হ'ল নিজৰ এই সমস্যাসমূহ সমাধান কৰিব সমাধানৰ পথ নিশ্চিতভাৱে আছে সমাধানৰ পথ নিশ্চিতভাৱে আছে কিন্তু তাৰ কাৰণে আমি সচেতনতা অৱলম্বন কৰিব লাগিব সচেতন নিজৰ প্ৰতি দহৰ প্ৰতি দৃষ্টিভংগী গ্ৰহণ কৰিব লাগিব ব্যক্তিগত আৰু সামাজিক ব্যক্তিগত দৃষ্টিভংগীও হ'ব লাগিব সমাজৰ পৰিপূৰক আৰু সামাজিক দৃষ্টিভংগী হ'ব লাগিব ব্যক্তিগত দৃষ্টিভংগীৰ পৰিপূৰক এই দুয়োটা দৃষ্টিভংগীৰ সহাৱস্থান যেতিয়া সম্ভৱপৰ কৰিব পৰা যায় তেতিয়াহ'লে আমি ইয়াৰ পৰিৱৰ্তন সাধন কৰিব পাৰিম কাৰণ প্ৰতিগৰাকী শিক্ষকেই একো একোটা অসামান্য শক্তিৰ উৎস বিৰুদ্ধবাদী ব্যক্তিগতাই সেই শক্তিক নিষ্ক্ৰিয় কৰি ৰাখে সেই শক্তিক চলমান কৰি তুলিব পাৰিলে শিক্ষক হয় অজেয় অজেয় শিক্ষকেই দিনক ৰাতি ৰাতিক দিন সাগৰক নগৰ নগৰক সাগৰ বুলিবলৈ সক্ষম হয় সক্ষম হৈছিল সক্ষম হ'ব এইটো গুৰুত্বপূৰ্ণ কথা আমাৰ দৃষ্টিভংগী ব্যক্তিগত আৰু সামাজিক এই দুয়োটা দৃষ্টিভংগীৰ আমি সহাৱস্থান সম্পৰ্ক কৰিব লাগিব মই নিজক বচাব লাগিব তেওঁক লগতে বচাব লাগিব তেওঁকো মাতিব লাগিব যদি তেওঁ নাহে তেওঁ দৌৰ কৰিব লাগিব
ইয়ার কিন্তু যদি তো ডাক শুনে কেউ না আসে তবে একলা ষোলোরে নহয় ইয়ার কিন্তু আমি সামূহিকভাবে চলি এইটো গাইছিল রবীন্দ্রনাথ ঠাকুরে আর তাতে খুব ভাল পাইছিল ইন্দিরা গান্ধী যদি তোর ডাক শুনে কেউ না আসে তবে একলা ষোলোরে কিন্তু আমি সমাজ হিসাবে আগবাঢ়িব লাগবে কারণ এইটো এজন শিক্ষক দিবস নহয় বহুজনৰ দিবস আর শিক্ষক দিবসের পর প্রতিজ্ঞা হব লাগিব আমি অকলে এক গোল হয়ে যুঁজিম আমার এই পারিবেশিক বাস্তবতার পরিবর্তন সাধন করি পারিব শিক্ষকে সেইটো করব কেউ পারিব শিক্ষকসকল অসামান্য শক্তির উৎস সমাজত যিকেইটা শক্তিয়ে কাম করে থাকে সমাজখনক আগবঢ়াই নিয়ান অরিহণা যোগায় তার ভিতর শিক্ষকের স্থান আগত শিক্ষকে প্রথম স্থান বহে আর সেই প্রথম স্থান বহে শিক্ষকসকল একত্রিত হয়ে এক গোট হয় তেওঁলোকৰ হবলগীয়া পাবলগীয়া কৰিবলগীয়া আটাইবোৰ কামৰ কাৰণে সংগ্ৰামী চেতনা স্থান দিব লাগিব আগত আৰু তাৰপিছতে আমি নিজৰ কাৰণে আৰু দহৰ কাৰণে দহজনৰ কাৰণে চিন্তা চৰ্চা কৰিব লাগিব আৰু চিন্তা চৰ্চাৰ অন্তত এদিন আমি নিশ্চিতভাৱে পাৰ পাবলৈ হ'ব তাৰ সমাধান পাবলৈ হ'ব এই হল প্রথম কথা কেনেকৈ আগবাঢ়িব বুঝা পড়া আন্ডারস্ট্যান্ডিং আমিতো আর যুদ্ধ করব নয় হাতত পিস্তল আমি করব লাগিব বুঝা পড়ার মাঝে আমি হৃদয়ের জড়িয়ে পরিবর্তন সাধন করব লাগিব হৃদয়ের জড়িয়ে আমি পরিবর্তন অর্থাৎ হৃদয়ের তাগিদাত আমি কাম করিম আর হৃদয়ের আহ্বানত আমি আগবাড়ি যাব প্রতিপক্ষের আমি অবতীর্ণ হোক যুদ্ধ সেই যুদ্ধ কিন্তু পিস্তলের যুদ্ধ নয় সেই যুদ্ধ হব আমার শব্দের যুদ্ধ যুক্তির যুদ্ধ বুদ্ধির যুদ্ধ যুক্তি বুদ্ধি শব্দের সংযোগত প্রকাশ করে আমি আমার এই ধামভূমি অবস্থার পরা নিজ প্রাণ করিবর কারণে প্রয়াসী হব লাগিব একত্রিত হয়ে ঐক্যবদ্ধ এটি মূল কথা বলে মানে ভাবু একত্রিত হয়ে ঐক্যবদ্ধ হয়ে করব আর তার কারণে কিন্তু নতুনক চিন্তা করব কেনেকে অধ্যয়ন করব অধ্যয়ন অনুশীলন চিন্তন মননে উর্বর করব মস্তিষ্ক আর তার পিছত সেই উর্বর মস্তিষ্ক যে নির্দেশ দিয়ে সেইমতে কাম করব মানে নকও যে এই করব এইটা করব উর্বর মস্তিষ্কই কেউ একটা পদ দেখতে পাবে আর সেই পথে গতি করে সমস্যার সমাধান করবলে এই ধামভূমিয়া অবস্থার পরে পরিপূর্ণ উপায় আর তার কারণে দরকার হব আর প্রত্যেকবারে আগ্রহ অধ্যয়ন অনুশীলন তো করবই লাগিব চিন্তন মনন তো করবই লাগিব গতিকে আমার মনটো মুঠতে সক্রিয় করে তুলব মনের কাম ত্রিধা বিভক্ত থিঙ্কিং ফিলিং এন্ড ফিলিং মানুহে চিন্তা করে মানুহে আকাঙ্ক্ষা করে আর মানুহে অনুভব করে থিঙ্কিং ফিলিং এন্ড ফিলিং আর এই তিনিওটার সমন্বয় নিজের মগজু উর্বর করব পারিলে আমি নতুন দৃষ্টি বা নতুন বাদ কাটিবার কারণে এই তিনিওটা দিশত সক্রিয় হব লাগিব কিন্তু আমার বেশিরভাগে এই তিনিওটা দিশত সক্রিয় নহয় আমার হৃদয় মন মগজু সক্রিয় নয় ফলস্বরূপে আমি ব্যর্থতা আগবাড়ি যাব চিন্তা করক অনুভব করক আর আকাঙ্ক্ষা করক আকাঙ্ক্ষা যদি থাকে চিন্তা অনুভব না থাকে নহব চিন্তা যদি থাকে অনুভব আর আকাঙ্ক্ষা না থাকলে নহব অনুভব যদি থাকে চিন্তা আর আকাঙ্ক্ষা না করলে এই তিনিওটা দিকত মন সক্রিয় করব পারিব এইটা জটিল তার কারণে কিন্তু সাধনার প্রয়োজন তার কারণে কিন্তু সাধনার প্রয়োজন আর সেই সাধনার প্রতি হব লাগিব সাধনা কি হেয় বস্তু লাভের কারণে করা নিরবচ্ছিন্ন চেষ্টাই হল সাধনা বা তপস্যা আর সেই সাধনা সিদ্ধি লাভ করার পিছতে আমি কামটো করব একটা কাহিনী মনে মনত পড়েছে মানে অসমিয়ার ছাত্র বেদ বেদাঙ্গ আদিও বহু কেতিয়াবা কেতিয়াবা এটা কাহিনী কৈছো উপনিষদ উপনিষদের দুটা চরিত্র আছে বাপেক আর পুতেক নাম হল তেওঁলোকের ভৃগু আর বরুণ বরুণ বাপেক ভৃগু পুতেক ভৃগু এদিন কলে বাপেক হবে পিতা
মই ব্ৰহ্মৰ সন্ধান কৰিব বিচাৰোঁ, ব্ৰহ্ম হ'ব বিচাৰোঁ, ব্ৰহ্ম কি জানিব বিচাৰোঁ। তেতিয়াহ'লে ক'লে যে তই যদি ব্ৰহ্ম জানিব খোজ তেতিয়াহ'লে ধাৰণা কৰিব লাগিব, তপস্যা কৰিব লাগিব। তেওঁৰ প্ৰথমতে ভগৱানৰ প্ৰথমতে তপস্যা কৰি কিছুদিন পাছত ক'লে যে যেতিয়া মই ব্ৰহ্মৰ সন্ধান পালোঁ কি পালি যে অন্যই ব্ৰহ্ম, অন্যই মানুহ উলিয়াই ৰাখিব পাৰে ব্ৰহ্মৰ সন্ধান মই যেন পাব নোৱাৰি। আকৌ পালে যে পিতা মই পালোঁ কি পালে যে মনেই ব্ৰহ্ম, যে নহয় নহয় মন বেগী তোৰ ইন্দ্ৰিয়ৰ ভিতৰত মনটো বেগী কিন্তু ব্ৰহ্ম। আৰু বহিল আকৌ পালে যে পিতা মই পালোঁ কি পালে যে প্ৰাণেই ব্ৰহ্ম, প্ৰাণ ব্ৰহ্ম হ'ব নহয়। আকৌ আকৌ বহিল কিছুদিন পিছত ক'লে যে পালোঁ পিতা মই যে বিজ্ঞানেই ব্ৰহ্ম, সম্পূৰ্ণৰূপে ব্ৰহ্মৰ সন্ধান পাব পাৰে। আকৌ দীৰ্ঘদিন তপস্যাত বহিল, বহি এটা নিশ্বাস খাই কৰে যে বিজ্ঞান ব্ৰহ্মৰ সন্ধান পালোঁ কি পালি আনন্দই ব্ৰহ্ম, ব্ৰহ্মানন্দ আনন্দই ব্ৰহ্ম। আৰু সেই ব্ৰহ্মস্বৰূপ আনন্দ অনুভৱ কৰিব বুলি গ্ৰন্থ অধ্যয়নৰ জৰিয়তে আৰু ব্ৰহ্মস্বাত বহুদৰ স্বৰূপ আনন্দ বুলি কয় গ্ৰন্থ অধ্যয়ন, ব্ৰহ্মস্বাত বহুদৰ স্বৰূপ আনন্দ লাভ কৰিব পাৰি গ্ৰন্থ অধ্যয়নৰ জৰিয়তে। অট্টালিকাৰ গৰাকী হ'ব নোৱাৰি, কোটি টকাৰ বেংক বেলেঞ্চৰ অধিকাৰী হ'ব নোৱাৰি, এজন বিখ্যাত মানুহ হ'ব নোৱাৰি, কিন্তু আনন্দ অনুভৱ কৰিব পাৰি। আৰু সেই আনন্দ লাভৰে চেষ্টা আমি শিক্ষকসকলে কৰিব লাগিব আৰু আনকো তাৰ অংশ দিব লাগিব। আৰু তাৰ কাৰণে প্ৰয়োজন হ'ব সাধাৰণতে, তাৰ কাৰণে প্ৰয়োজন হ'ব অধ্যয়ন, অধ্যয়নৰ বিকল্প নাই এই ক্ষেত্ৰত, অধ্যয়নৰ বিকল্প নাই। কি পঢ়িবা, পাঠ্যপুথিয়ে ন, কেৱল পাঠ্যপুথিয়ে নহ'ব, পাঠ্যপুথি এটা দিঘে কৰিলা, নম্বৰ পত্ৰখনে এটা দিঘে দীঘৰহে নিৰ্দেশ দিয়ে, কিন্তু সামগ্ৰিকভাৱে তুমি আকাশ পঢ়িব লাগিব, মাটি পঢ়িব লাগিব, বায়ু পানী পঢ়িব লাগিব, প্ৰকৃতি পঢ়িব লাগিব, সমাজখন অধ্যয়ন কৰিব লাগিব, ইউ ৰিড মেন মানুহ পঢ়িব লাগিব। গতিকে ভগৱানৰ পৰা আদি কৰি মানুহলৈ আকাশৰ পৰা পাতললৈ তাই কৰি যেতিয়া তুমি অধ্যয়ন অনুশীলন কৰা তেতিয়া দেখিবা তোমাৰ জীৱনটো মাঘৰ মেজি জুই দৰে উজ্বল উঠিছে, আৰু তেতিয়া সকলো কাম তুমি নিয়াৰিকৈ কৰিবলৈ সক্ষম হ'ব, তুমি বহুত জানিবা, তেতিয়া অত্যন্ত গম্ভীৰ ভালে পাব। এই হ'ল আনন্দ, আৰু সেই আনন্দ তেতিয়াহে পোৱা যায় যেতিয়া সকলোৱে সুখ হয়। সেইকাৰণে সৰ্বেই সুখী নচন্তু প্ৰাচীন ভাৰতীয় পৰম্পৰাত সেই মন্ত্ৰ উচ্চাৰিত হৈছিল ঋষিমুনিসকলৰ মুখত, সৰ্বেই সুখী নচন্তু, সৰ্বেই সন্তু নিৰাময়া, সৰ্বেই ভদ্ৰাৰী সন্তু, মা পশ্চিম দুখ ভাৱ, এই বাণী উচ্চাৰণ হৈছিল আজিৰ পৰা হেজাৰ বছৰ পূৰ্বে ভাৰতবৰ্ষত, ভাৰতবৰ্ষৰ অৰণ্যত, মহাৰণ্যত, যি অৰণ্য শিক্ষা গ্ৰহণ কৰিবৰ কাৰণে গৃহী ছাত্ৰ ছাত্ৰীসকল গৈছে, শিষ্য শিক্ষা গৈছে, সেই শিষ্য শিক্ষা ফলত মানুহ কৰি যেতিয়া গুৰুৱে পঠিয়াই দিছে ঘৰলৈ সেই একেই উপনিষদৰ মন্ত্ৰ, সত্যং বদ ধৰ্মং সদ স্বাধ্যায়ান্ম প্ৰমদ সত্যাত ন প্ৰমদযোগ্যম ধৰ্মাত ন প্ৰমদযোগ্য, এই হ'ল ঋষিমুখ নিশ্চিত বাণী গৃহাভিমুখী শিষ্যসকলক কৈছে অভিৱৰ্তন উৎসৱত প্ৰাচীন কালত ঋষি আছে, এই বাক্য উচ্চাৰিত হৈছে সত্যং বদ প্ৰচাৰ কথা কৰি ধৰ্মং সদ সৎ ধৰ্ম আচৰণ কৰি মানৱীয় ধৰ্ম সত্যাত ন প্ৰমদযোগ্যম, সত্যৰ পৰা কেতিয়াও তাৰ বিচাৰি নকৰে, ধৰ্মাত ন প্ৰমাণিত ধৰ্ম যি পালন কৰিবলগীয়া ধৰ্ম তাক পালন কৰিব, আৰু স্বাধ্যায়ান্ম প্ৰমদ অধ্যয়নৰ পৰা তাক বিৰত নহয়, অধ্যয়নৰ পৰা তাই বিৰত নহয়। ডক্টৰ মুকুন্দ মাধৱ শৰ্মা ছাৰ তেখেতেতো মৰাৰ আগেও গ্ৰন্থই অধ্যয়ন কৰিছে, কি কৰিছে গ্ৰন্থ কৰিছে, বৰ গুৰুত্বপূৰ্ণ এই কথা, অৰ্থাৎ অধ্যয়নে মানসিক দিগন্ত আধুনিক ধাৰাত প্ৰসাৰিত কৰিব। এতিয়া মই বহুত নাজানো, মই এতিয়া আউটডেটেড আচলতে, কাৰণ মই মোবাইলৰ একো নাজানো, মই লেপটপ কি বুলি কয় সেইটো লেপটপ, এতিয়া মই আউটডেটেড আচলতে, মোৰ ল'ৰা ছোৱালী মোৰ নাতিনী 10 বছৰীয়া তাইৰ আগত মই নাজানো, তাই মোক শিকাই দিব যে এইটো হোৱা যে কেনেকৈ এটা নিউজ পঠাব লাগে, কালি আৰু এটা কথা দিছে সেইটো মই কৰিব পাৰোঁ, সেই মই নাজানো, 10 বছৰীয়া নাতিনীজনীয়ে কৰিছে, মই কিমান পিছ কৰি আছো আমি, মই আজি যোগাৰ কাৰণে নিজক প্ৰস্তুত কৰি বুলি ক'ব লাগে, কাৰণ এইটো কি কয় পঠাই দিয়ে যে আচ্ছা
এইটো ইয়াৰে কথা দিছে খালি এওঁ কৈছে এইটো মই কথা নাই মই নাজানো মোৰ নাতিনী এজনী আছে 11 বছৰীয়া তাই কথা দিছে মই কিমান আউটডেটেড আজিৰ তাৰিখত মই চলি গতিকে মানুহ যদি ডেটেড হৈ থাকিব লাগে আপ টু ডেট হৈ থাকিব লাগে তেতিয়াহ'লে অধ্যয়নৰ বিকল্প মই যিখিনি কথা কৈছোঁ সেইখিনি কব জানি শুনি পঢ়ি লিখিহে কৈছোঁ ইয়াত মোৰ নিজৰ কথা এটাও নাই যিসকলে কৈছে সেইসকলৰ কথা কেৱল মই সন্তুষ্ট কৰি আপোনাসকলক অৱগত কৰিছোঁ মোৰ নিজৰ ইয়াত একো নাই কাৰণ মই ইয়াত এটা কৰিব পৰা নাই মই নিজকে এটা কৰিব সত্যম কৰোঁ বুলিও ক'ব পৰা নাই সঁচা কথা ক'ব বুলিও কিন্তু আমি আছোঁ চলি তেনেকৈ কিন্তু আজিৰ শিক্ষকসকলে আপোনালোকেতো বহুদিন 30 বছৰ 35 বছৰ চাকৰি কৰিব লাগিব থাকিব লাগিব কিন্তু আজিৰ পৰা 25 বছৰ পিছত কি অৱস্থা আহে সেইটো এতিয়াই চিন্তা কৰিব লাগিব কাৰণ সময় সলনি হৈ আছে আগবাঢ়ি আছে আগবাঢ়ি আছে কিন্তু প্ৰগতিৰ পথত দেশ প্ৰগতিৰ পথত কিন্তু প্ৰগতি আগবাঢ়িব লাগিলে আজি শিক্ষকসকলে যিসকলৰ বয়স 25ৰ পৰা 40ৰ ভিতৰত সেইসকলে কিন্তু নতুন কৰি উদ্যোগ গ্ৰহণ কৰিব লাগিব আমিতো এতিয়া আবেলি মেলি কিন্তু ইউ আৰ অল ৰাইটিং চাই আপোনালোকৰ ৰাতিপুৱাই উদিত হৈছে